হেল্ল' বন্ধুসকল, ৰাইজিং কম্পিউটাৰ একাডেমীলৈ সকলোকে ৱেলকাম জনাইছোঁ। আজি আমি আলোচনা কৰিম মাইক্ৰ'ছফ্ট পেইণ্টৰ উইণ্ড'ত থকা কালাৰ গ্ৰুপৰ বিষয়ে। গতিকে ব'লা ভিডিঅ'টি আমি আৰম্ভ কৰোঁ। প্ৰথমে আমি মাইক্ৰ'ছফ্ট পেইণ্টৰ উইণ্ড'খন আমি অ'পেন কৰি ল'ম। এয়া আমাৰ স্ক্ৰীনত মাইক্ৰ'ছফ্ট পেইণ্টৰ উইণ্ড'খন অ'পেন হৈ গৈছে। এতিয়া আমি চাওঁ কালাৰ গ্ৰুপটোৰ বিষয়ে আমি আজি এই ভিডিঅ'টোত আলোচনা কৰিম। এতিয়া চোৱা, কালাৰ গ্ৰুপত যেতিয়া আমি দেখি আছোঁ, কালাৰ গ্ৰুপত তাক তোমাৰ তিনিটা ছেকশ্যনত ভাগ কৰা হৈছে। ঠিক আছে, প্ৰথমতে আছে কালাৰ বক্স, যেনেকৈ কালাৰ 1 আৰু কালাৰ 2 বুলি দুটা কালাৰ বক্স আছে। ঠিক আছে, ঠিক তেনেকৈ তাৰ চাইডতে কালাৰ প্লেট বুলি এখন আছে, য'ত পৰা আমি ধৰি লোৱা কালাৰটো চুজ কৰি পেলাই আমাৰ যিবিলাক ছবি আমি ধৰি লোৱা আঁকিছোঁ তাক আমি ধৰি লোৱা কালাৰিং আমি কৰিব পাৰোঁ। ঠিক তেনেকৈ তাৰ চাইডতে আছে এডিট কালাৰ বুলি। ঠিক আছে, এই তিনিটা ছেকশ্যনৰ কালাৰ গ্ৰুপটো ভাগ কৰা হৈছে। গতিকে আমি প্ৰথমৰ পৰা আমি চাওঁ কালাৰ বক্সত কালাৰ 1 আৰু কালাৰ 2ৰ কামখিনি কি। যেতিয়া আমি পেইণ্টৰ উইণ্ড'টো যেতিয়া আমি অ'পেন কৰোঁ, অ'পেন কৰাৰ পিছত কি হয়, বাই ডিফল্টলি কালাৰটো সদায় ব্লেক চিলেক্ট হৈ থাকে কালাৰ 1ত। ঠিক আছে, কালাৰ 1ক আমি ফৰগ্ৰাউণ্ড কালাৰ বুলিও আমি ক'ব পাৰোঁ। ফৰগ্ৰাউণ্ড কালাৰ আমি এইটো কাৰণে ক'ম, আমি ধৰি লোৱা যিটো এডিটিং এৰিয়াত ধৰি লোৱা আমি যিটো ছবি ধৰি লোৱা বা অবজেক্ট আমি ধৰি লোৱা আঁকো, সেই ছবি বা অবজেক্টটো ধৰি লোৱা যিটো কালাৰ ধৰি লোৱা থাকে, সেই কালাৰটোক তোমাৰ ফৰগ্ৰাউণ্ড কালাৰ বুলি কোৱা হয়। ঠিক আছে, ছাপ'জ ধৰি লোৱা আমি এটা স্কোৱাৰ বক্স এটা ধৰি লোৱা আমি বনাব বিচাৰিছোঁ। এই ধৰণে আমি ধৰি লোৱা স্কোৱাৰ বক্স এটা আমি লৈ ল'লোঁ। এই যিটো আউটলাইন আমি ধৰি লোৱা দেখি আছোঁ ব্লেক কালাৰৰ, এইটোক তোমাৰ কোৱা হয় ফৰগ্ৰাউণ্ড কালাৰ বুলি। ঠিক আছে, এই কালাৰটো ধৰি লোৱা আমি কালাৰ প্লেটত যিখিনি বেছিক কালাৰ ধৰি লোৱা আমাৰ দিয়া আছে, সেই কালাৰখিনি চুজ কৰি পেলাই আমি তাৰ কালাৰ ধৰি লোৱা আমি চেঞ্জ কৰিব পাৰোঁ। যেতিয়া আমি ধৰি লোৱা বেছিক কালাৰ প্লেটৰ বা বেছিক কালাৰ যিকোনো এটা যদি আমি ক্লিক কৰোঁ, তেতিয়া তোমাৰ কালাৰ 1ৰ কালাৰটো অট'মেটিকেলি চেঞ্জ হৈ যায়। নেক্সট যদি ধৰি লোৱা আমি বেলেগ এটা শ্বেপ যদি ধৰি লোৱা আমি ড্ৰ কৰোঁ, তেতিয়াহ'লে কালাৰ 1ৰ যিটো কালাৰ থাকিব, ফৰগ্ৰাউণ্ড কালাৰ যিটো থাকিব, সেইটো নেক্সট যিটো ধৰি লোৱা অবজেক্ট আমি ড্ৰ কৰিছোঁ বা ছবি ধৰি লোৱা আঁকিছোঁ, তেতিয়াও সেই কালাৰটো তাতে আহি থাকিব। ঠিক তেনেকৈ পেঞ্চিল টুলটো আমি ল'লোঁ। পেঞ্চিল টুলৰ দ্বাৰাও ধৰি লোৱা যে আমি কিবা এটা ধৰি লোৱা বস্তু ধৰি লোৱা যে আমি আমাৰ এডিটিং এৰিয়া যিটো আছে তাক যদি আঁকো, তেতিয়াও তাৰ কালাৰটো গ্ৰীণ হৈ থাকিব। কাৰণ ফৰগ্ৰাউণ্ড কালাৰটো হৈছে তোমাৰ আমি ধৰি লোৱা যিখন এডিটিং এৰিয়াৰ ওপৰত ধৰি লোৱা আমি ছবি আঁকো, সেই আঁকা ছবিখিনি ধৰি লোৱা কালাৰটো যদি আমি চেঞ্জ কৰিব বিচাৰোঁ, তেতিয়া আমি ফৰগ্ৰাউণ্ড কালাৰ বা কালাৰ 1ৰ কালাৰটো আমি কালাৰ প্লেটৰ পৰা চুজ কৰি আমি চেঞ্জ কৰি ল'ব পাৰোঁ। ঠিক তেনেকৈ ছাপ'জ ধৰি লোৱা এই যিটো স্কোৱাৰ বক্স আছে, আমি স্কোৱাৰ বক্স ধৰি লোৱা আঁকিলোঁ, তাত ভিতৰত ধৰি লোৱা যে কালাৰ দিবলৈ হয়, তেতিয়াও আমি ধৰি লোৱা কালাৰ 1ৰ ফৰগ্ৰাউণ্ড কালাৰে আমি ব্যৱহাৰ কৰিম। ছাপ'জ ধৰি লোৱা আমি ফিল উইথ কালাৰটো লৈ লওঁ। ইয়াত যেনিবা আমি গ'ল্ড কালাৰ আমি দিব বিচাৰিছোঁ, তেতিয়া আমি গ'ল্ড কালাৰৰ ওপৰত আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে দেখিবা কালাৰ 1ৰ গ'ল্ড কালাৰ আহি গ'ল। এতিয়া আমি স্কোৱাৰ বক্সৰ মাজত ধৰি লোৱা আমি ক্লিক কৰি দিওঁ। ক্লিক কৰি দিয়াৰ লগে লগে তেতিয়া স্কোৱাৰ বক্সৰ মাজত আমি যিটো কালাৰ বা ফৰগ্ৰাউণ্ড কালাৰ আমি ব্যৱহাৰ কৰি আছিলোঁ, সেই কালাৰটো ইয়াতে এই ধৰণে শ্ব' কৰি আছে। ঠিক আছে, ঠিক তেনেকৈ ষ্টাৰটোৰ ভিতৰত ধৰি লোৱা ৰেড কালাৰ যদি আমি দিব বিচাৰোঁ, তেতিয়াহ'লে আমি কালাৰ প্লেটৰ পৰা আমি ৰেড কালাৰটো চুজ কৰি ল'ম। কালাৰ 1ৰ ৰেড কালাৰ আহি গ'ল। এতিয়া যদি আমি ধৰি লোৱা ইয়াত ক্লিক কৰোঁ, তেতিয়া ৰেড আহি যাব। ঠিক তেনেকৈ আমি যদি অন্য এটা শ্বেপ ধৰি লোৱা যদি আমি ধৰি লোৱা আঁকো, তেতিয়াও ধৰি লোৱা কালাৰ 1ৰ যিটো কালাৰ থাকিব, ফৰগ্ৰাউণ্ড কালাৰ আমাৰ যিটো আমি চিলেক্ট কৰি থ'ম, সেই ফৰগ্ৰাউণ্ড কালাৰটো নেক্সট ছবি যিটো আমি ধৰি লোৱা আঁকিম তাত অট'মেটিকেলি আহিব। যদি আমি চেঞ্জ কৰিব বিচাৰোঁ, তেতিয়াহ'লে কালাৰ 1ত আমি ক্লিক কৰি ল'ম। ক্লিক কৰাৰ পিছত আমি যিটো কালাৰ লাগে সেইটো কালাৰ ক্লিক কৰিলে নেক্সট যিটো ধৰি লোৱা আমি চিলেক্ট কৰি ৰাখিছোঁ, সেই ছবিটোৰ কালাৰটো অট'মেটিকেলি চেঞ্জ হৈ যাব। ঠিক তেনেকৈ আমি এতিয়া চাওঁ বেকগ্ৰাউণ্ড কালাৰটো কি বস্তু। কালাৰ 1 আমি বুজি পালোঁ, কালাৰ 1 আমি বুজি পালোঁ। কালাৰ 1ক আমি ফৰগ্ৰাউণ্ড কালাৰ বুলিও ক'ব পাৰোঁ। ঠিক তেনেকৈ কালাৰ 2 যদি আমি মাউচ পইণ্টাৰটো আনো, তেতিয়া ইয়াক দেখাই আছে যে বেকগ্ৰাউণ্ড কালাৰ বুলি। বেকগ্ৰাউণ্ড কালাৰ, ঠিক আছে। এতিয়া বেকগ্ৰাউণ্ড কালাৰটো আমি ক'ত কেতিয়া ব্যৱহাৰ কৰিম? ঠিক আছে, আমিতো অলৰেডি গম পাইছোঁ যে আমি এটা শ্বেপ থাকিলোঁ, শ্বেপছৰ ভিতৰত ধৰি লোৱা ফৰগ্ৰাউণ্ড কালাৰৰ দ্বাৰা কালাৰ 1ৰ দ্বাৰা আমি এটা লাইনৰ কালাৰটো চেঞ্জ কৰি দিলোঁ আৰু ভিতৰত কালাৰ দি দিলোঁ। বেকগ্ৰাউণ্ড কালাৰটো আমি ক'ত দিম?
ঠিক আছে বেকগ্ৰাউণ্ড কালাৰটো চোৱা যদি আমি ধৰি লওক কালাৰটোত আমি ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত ধৰি লওক আমি সিলেক্ট কৰি দিলোঁ ইণ্ডিগো কালাৰটো ঠিক আছে তেতিয়া বেকগ্ৰাউণ্ড কালাৰ বা কালাৰটো বক্সত কি আহি গ'ল ইণ্ডিগো কালাৰটো আহি গ'ল যেতিয়া আমি ধৰি লোৱা ইৰেজাৰ লৈ পেলাই আমি ধৰি লোৱা যিটো শ্বেপ আমি ধৰি লোৱা আঁকিছোঁ এই যিটো চাৰ্কল ধৰি লোৱা আমি বনাই থৈছোঁ তাৰ ভিতৰত ধৰি লোৱা যদি আমি এই ধৰণে ইৰেজাৰ দি ইৰেজ কৰি দিওঁ এৰিয়াখিনি তেতিয়া তাৰ কালাৰটো কি হ'ব বেকগ্ৰাউণ্ডটো ব্লু হৈ যাব মানে ধৰি লোৱা আগত কি আছিলে আগত যদি হোৱাইট আছিলে চাপোজ যদি আমি হোৱাইট কৰি দিওঁ তেতিয়াহ'লে তাত কালাৰটো হোৱাইট হৈ যাব মানে চাপোজ আমি ধৰি লোৱা আমাক ৰঙা পেজ এখনৰ ওপৰত ধৰি লোৱা আমি কিছুমান ধৰি লোৱা আমি ছবি ধৰি লোৱা আমি আঁকিব বিচাৰিছোঁ হোৱাইট কালাৰ দি পেলাই আমি ছবি আঁকিব বিচাৰিছোঁ এতিয়া আমাৰ ওচৰত ধৰি লোৱা বেকগ্ৰাউণ্ডটোতো হোৱাইট আছে হোৱাইট কালাৰৰ ওপৰত ধৰি লোৱা আমি হোৱাইট কালাৰ যদি ধৰি লোৱা কিবা এটা ছবি আঁকো আমি কি হৈছে সেই বস্তুটো আমাৰ ধৰি লোৱা দেখা পোৱা নাযায় দেখা পাইছে নাই পোৱা ঠিক তেনেকৈ আমি কি কৰিছোঁ ৰেড কালাৰ ধৰি লোৱা বেকগ্ৰাউণ্ডটো কালাৰটো ৰেড কৰি তাৰপিছত আমি ধৰি লোৱা হোৱাইট কালাৰ দি পেলাই আমি ছবি আঁকিব বিচাৰিছোঁ সেইটো কাৰণে আমি কি কৰিম প্ৰথমে চিলেক্টত গৈ চিলেক্ট অল কৰি ল'ম তাত আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে দেখিছা গোটেই এৰিয়াটো আমাৰ যিটো এডিটিং এৰিয়া আছে চিলেক্ট হৈ গৈছে এতিয়া কীবোৰ্ডৰ পৰা আমি ডিলিট বাটনটো প্ৰেছ কৰি যিখিনি ধৰি লোৱা আমি ছবি আঁকিছিলোঁ সেইখিনি আমি নাইকিয়া কৰিম ঠিক আছে তাৰপিছত কালাৰটোত গৈ আমি ধৰি লোৱা অৰেঞ্জ কালাৰৰ ওপৰত আমি হোৱাইট কালাৰৰ ছবি আঁকিব বিচাৰিছোঁ তেতিয়া আমি কালাৰটোত গৈ পেলাই আমি অৰেঞ্জ কালাৰ আমি চিলেক্ট কৰি ল'ম ঠিক আছে চিলেক্ট কৰাৰ পিছত আকৌ আমি চিলেক্টত আহি চিলেক্ট অলপ ক্লিক কৰিম ক্লিক কৰাৰ পিছত আমি যেতিয়া ডিলিট বাটন প্ৰেছ কৰি দিম তেতিয়া মানে কি হ'ব হোৱাইট কালাৰৰ বেকগ্ৰাউণ্ডৰ পৰা আমাৰ ওচৰত কি আহি যাব অৰেঞ্জ কালাৰৰ বেকগ্ৰাউণ্ড আহি যাব এতিয়া আমি কালাৰ ওৱানত আমি ক্লিক কৰি লওঁ তাৰপিছত হোৱাইট কালাৰ আমি চুজ কৰিলোঁ যিকোনো এটা ধৰি লওঁ আমি এতিয়া অবজেক্ট এইধৰণে আমি আঁকিব পাৰোঁ এই ধৰণেকে ধৰি লোৱা আমি বেকগ্ৰাউণ্ড কালাৰটো আমি চেঞ্জ কৰিব পাৰোঁ কালাৰটো থ্ৰুৱেদি ঠিক আছে আৰু কালাৰ ওৱানৰ থ্ৰুৱেদি আমি যিকোনো এটা অবজেক্টৰ বা যিটো ধৰি লোৱা আমি ছবি আঁকিছোঁ সেই ছবিটোৰ ধৰি লোৱা যিটো লাইন আছে সেই লাইনটো কালাৰ আমি সলনি কৰিব পাৰোঁ ঠিক তেনেকৈ ধৰি লোৱা ছবিটোৰ ভিতৰত ধৰি লোৱা আমি যে কিবা কালাৰ দিব বিচাৰোঁ ঠিক আছে তেতিয়া আমি কালাৰ ওৱানৰ থ্ৰুৱেদি আমি সেই ছবিটো বা অবজেক্টটোৰ ভিতৰত আমি কালাৰ দিব পাৰোঁ মানে প্ৰগ্ৰাম কালাৰৰ থ্ৰুৱেদি আমি সেইখিনি কাম কৰিব পাৰোঁ ঠিক তেনেকৈ আমি চাওঁ এডিট কালাৰৰ অপশ্যনটো আমাক কি কাৰণে দিয়া হৈছে ঠিক আছে এডিট কালাৰ মিনছ হৈছে তোমাৰ কাষ্টম কালাৰ ঠিক আছে ইয়াত যিখিনি ধৰি লোৱা কালাৰ প্লেটৰ যিখিনি বেছিক কালাৰ আমাক ধৰি লোৱা দিয়া আছে সেইখিনি ওপৰেঞ্চি ধৰি লোৱা আমাক আৰু এডিচনেলি কিছুমান ধৰি লোৱা কালাৰ যদি আমাক যদি লাগে তেতিয়াহ'লে আমি এডিট কালাৰত গৈ এই ধৰণেকে আমি ইয়াৰ পৰা কালাৰ মিক্সাৰ কৰি পেলাই আমি এটা কালাৰ আমি নিজে বনাই ল'ব পাৰোঁ ঠিক তেনেকৈ ইয়াৰ তলত চাবা হিউ আছে হিউ ধৰি লোৱা আমি ধৰি লোৱা 60 দি দিলোঁ SAT আছে LUM আছে ঠিক আছে ঠিক তেনেকৈ ৰেড গ্ৰীণ ব্লু কিমান কম্বিনেশ্যন লাগিব ইয়াৰ পৰাও আমি ধৰি লোৱা এই ধৰণেকে আমি অপশ্যন আমি ছেটিং মিলাই পেলাই আমি এটা কালাৰ ধৰি লোৱা আমি বনাই ল'ব পাৰোঁ সাপোজ ধৰি লোৱা এই কালাৰটো ধৰি লোৱা আমাক লাগে ঠিক আছে তেতিয়া আমি কি কৰিম এড টু কাষ্টম কালাৰ যিটো আছে তাক আমি ক্লিক কৰি দিম ক্লিক কৰাৰ লগে লগে কি হ'ব ওপৰৰ বেছিক কালাৰখিনি আমাক দেখাই আছে তলত কাষ্টম কালাৰ আছে কাষ্টম কালাৰ তোমাৰ আমি যিটো কালাৰৰ ধৰি লোৱা পজিশ্যন ব্লু ছেকেণ্ড LUM ৰেড গ্ৰীণ ব্লু মিলাই পেলাই যিটো আমি ধৰি লোৱা কালাৰ আমি বনাইছোঁ সেই কালাৰটো কাষ্টম কালাৰ এই ধৰণে বক্সত আমাৰ ইয়াক শ্ব' কৰি দিব তাৰপিছত আমি অ'কে ক্লিক কৰি দিয়াৰ লগে লগে এই যিখিনি খালী ঘৰ আছিলে বেছিক কালাৰ প্লেটত তাক এই ধৰণে বস্তু কি হ'ব কালাৰটো আহি যাব ঠিক তেনেকৈ ধৰি লোৱা আমি এটা অবজেক্ট আমি ধৰি লোৱা লৈ লওঁ চাইকেল এটা ধৰি লোৱা বনালোঁ চাইকেলটোত যেতিয়া ধৰি লোৱা আমি কালাৰ ওৱানত যেতিয়া এই কালাৰটো চিলেক্ট কৰি দিছিলোঁ তেতিয়া সেই কালাৰটো এই ধৰণে আমাৰ নিজৰ ছবিটোত বা অবজেক্টটোত আমি দিব পাৰোঁ এডিট কালাৰ থ্ৰুৱেদি আমি কাষ্টম কালাৰটো আমাৰ নিজৰ হিচাপত বনাই পেলাই আমি
কাষ্টম কৰি পেলাই আমি এই ধৰণে বেছিক কালাৰ প্লেটত আমি এড কৰি ল'ব পাৰোঁ। এইখিনি হৈছে কালাৰ গ্ৰুপত থকা কালাৰৰ ছেকশ্যনখিনি, য'ত আমি ধৰি লোৱা 3টা ছেকশ্যন পাম, কালাৰ 1, কালাৰ 2, একেলগে আমি কালাৰ বক্স বুলি ক'ব পাৰোঁ। ঠিক তেনেকৈ কালাৰ প্লেট পাম, য'ত বেছিক কালাৰখিনি থাকিব আৰু আমি তাক কাষ্টম কালাৰো এড কৰি ল'ব পাৰিম। তাৰপিছত আমাৰ এডিট কালাৰৰ বিষয়ে আমি গম পালোঁ। এডিট কালাৰৰ দ্বাৰা কেনেকৈ আমি এটা কালাৰ আমি ধৰি লোৱা এডিট কৰি কাষ্টমাইজ কৰি পেলাই আমি আমাৰ নিজৰ ছবিখনত আমি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে ভিডিঅ'টি আজিলৈ ইমানতে সমাপ্ত কৰিলোঁ। যদি কিবা সুধিবলগীয়া হৈছে তেতিয়াহ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি আমাক সুধিব পাৰিবা। আৰু যদি ভিডিঅ'টি ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা।